নমস্কাৰ এই মুহূৰ্তত আত্মসহায়ক গোটৰ মহিলাসকললৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব কিয়নো অসম চৰকাৰে আত্মসহায়ক গোটৰ মহিলাসকলক নতুনকৈ প্ৰদান কৰিছে এখন বিশেষ নিৰ্দেশ ত' যিসকল মহিলাই আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে সেইসকল মহিলাই কৰিব লাগিব এইখন কাম ত' কি কাম কৰিব লাগিব এতিয়া আপোনালোকক বিস্তাৰিত জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব অসম চৰকাৰে নতুনকৈ আৰম্ভ কৰিছে অমৃত বৃক্ষ আন্দোলন যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে এইখন আঁচনিত কৰিছে সেইসকলে গছ পুলি ৰোপনৰ ফটোখন কিন্তু আপলোড ত' আপোনালোকে যদি অফিচিয়েল ৱেবচাইটত ভিজিট কৰে তেন্তে অফিচিয়েল ৱেবচাইটত কিন্তু ফটো কৰিব নোৱাৰিব আপলোড ত' অফিচিয়েল ৱেবচাইটত ভিজিট কৰাৰ কাৰণে ক্ৰম ব্ৰাউজাৰত চাৰ্চ বাৰত আপোনালোকে এ বি এ ডট আচাম ডট জি অ' ভি ডট আই এন লিখি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে তলত অমৃত বিখ্যাত আন্দোলন যে লিখা আছে ইয়াতে ক্লিক কৰি দিলেই কিন্তু অফিচিয়েল ৱেবচাইটটো আপোনালোকৰ মোবাইলত এনেকুৱাকৈ অপেন হ'ব অ'পেন হোৱাৰ পিছত ওপৰৰ ৰাইট চাইডৰ থ্ৰী লাইন অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত লেফ্ট চাইডত এনেকুৱা কেইটামান অপশ্যন আহিব ইয়াৰ মাজৰ পৰা লগ ইন যে লিখা আছে লগ ইন অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে নিজৰ নিজৰ মোবাইল নম্বৰ বঢ়াব আৰু তাৰপিছত ক্লিক ইয়াৰটো অ' টি পি অপশ্যনত ক্লিক কৰি অ' টি পি আহিলে অ' টি পি টো বঢ়াই লগ ইন অপশ্যন আইডিটো লগ ইন কৰিব লগ ইন কৰাৰ পিছত লগতে ক্লিক কৰি দিলেও কিন্তু আপোনালোকে অফিচিয়েল ৱেবচাইটখনত ফটো আপলোডৰ অপশ্যন নাপাব তেন্তে দুহেজাৰ চৌবিশ চনত অমৃত বৃক্ষ আন্দোলন আঁচনিত যিসকল মহিলাই আবেদন কৰিছে সেইসকল মহিলাই কেনেকৈ গছপুলি ৰোপণৰ ফটো আপলোড কৰিব তো এতিয়া আপোনালোকক বিতংভাৱে জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব ইয়াৰ কাৰণে প্ৰথমে নিজৰ নিজৰ মোবাইলৰ প্লে' ষ্ট'ৰটো অ'পেন কৰিব প্লে' ষ্ট'ৰটো অ'পেন কৰি চাৰ্চ বাৰত ক্লিক কৰিব ক্লিক কৰি পেলাই ইয়াতে অমৃত বৃক্ষ আন্দোলন লিখি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকক দেখুৱাই আছোঁ আপোনালোকৰ সন্মুখত এনেকুৱাকৈ অমৃত বৃক্ষ আন্দোলন আঁচনিৰ এপটো আহি যাব অহাৰ পিছত অমৃত বৃক্ষ আন্দোলন যে লিখা আছে এই এপটো আপোনালোকে প্ৰথমে ইনষ্টল কৰিব ত' ইনষ্টল কৰাৰ পিছত আপোনালোকে যেতিয়া অ'পেন কৰিব অপেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব পাৰিব ত' ইয়াৰ মাজৰ পৰা লগ ইন যোনটো অপশ্যনত লিখা আছে সেই অপশ্যনত ক্লিক কৰি দিব ত' লগ ইন অপচনত যেতিয়া ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিখন মোবাইল নম্বৰ দিছিল প্ৰথমে সেই মোবাইল নম্বৰটো বহাই দিব বহাই দিয়াৰ পিছত গেট অ' টি পি যে লিখা আছে সেইটো অপচনত ক্লিক কৰি দিব

আপলোড ফটো ত' আপলোড ফটো যে লিখা আছে এই অপশ্যনটোত ক্লিক কৰি দিব ত' ইয়াতে যেতিয়া ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহি যাব তো অহাৰ পিছত ইয়াতে তিনিটা অপশ্যন চাব পাৰিব ইয়াৰ মাজৰ পৰা প্ৰথম যোনটো অপশ্যন আছে অ'পেন কেমেৰা বুলি এইটো অপশ্যনত ক্লিক কৰিলে কিন্তু আপোনালোকে নিজৰ নিজৰ মোবাইল দি লাইভ ফটোখন তুলিব পাৰিব অন্যথা অ'পেন গেলাৰী যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিলে কিন্তু আপোনাৰ মোবাইলৰ পৰা ফটোখন আপলোড হৈ যাব তো এনেকুৱা কৈ আপোনালোকে ওপেন গেলাৰী অপচনত ক্লিক কৰি নিজৰ নিজৰ মোবাইলৰ গেলাৰীৰ পৰা আগতীয়া কৈ তুলি থোৱা ফটোখন ইয়াতে সিলেক্ট কৰি আপলোড কৰি দিব তো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে অমৃত বৃক্ষ আন্দোলন আঁচনি টু পইণ্ট অ'ত আবেদন কৰিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলে দুই হাজাৰ চৌব্বিছ চনত এনেকুৱাকৈ নতুন নিয়মত গছপুলি ৰোপণৰ ফটোখন আপলোড কৰিব লাগিব তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব লগতে মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব ত' ধন্যবাদ